কিন্তু এখন কমপ্লিটলি শুকাই আছে, হয়তো বাৰিষা কালত এখন পানীৰে ভৰ্তি হৈ যায়। কোকৰাঝাৰখন বহুত ধুনীয়া চিটি হয়। এই নেশ্যনেল পাৰ্কখনত আহি পেলাই মোৰ এখন কিতাপৰ কথা মনত পৰি গৈছে দৰ্শক মণ্ডলী। ক'লে যে এটা হৰিণা আছে আৰু সি আঘাতপ্ৰাপ্ত হৈ আছে, চোৰাং চিকাৰীৰ পৰা উদ্ধাৰ কৰি আনিছে। আৰু ছাৰ এখন বেছি পুৰণা নেশ্যনেল পাৰ্ক নহয়, 3 বছৰ হৈছে। এখন নেশ্যনেল পাৰ্ক বনোৱাৰ কাৰণে ছাৰ আপোনাৰ অনুভৱটো কেনেকুৱা? দৰ্শক মণ্ডলী, ধুনীয়া এখন সৰিয়হতলী, সৰিয়হৰ ফুলেৰে ভৰ্তি হৈ গৈছে আৰু আমি মাজুলীৰ পৰা গৈ আছো এতিয়া বড়োলেণ্ডলৈ। এদিন ঘৰত সোমাই পেলাই আমি বড়োলেণ্ডৰ মুখলৈ আগবাঢ়িলো আৰু প্ৰায় 8 ঘণ্টা 9 ঘণ্টা লাগি গ'ল আমি নগাঁৱৰ পৰা কোকৰাঝাৰ পাওঁতে। আৰু কোকৰাঝাৰখন বহুত ধুনীয়া চিটি হয় আৰু আমি কোকৰাঝাৰ পাওঁতে সন্ধিয়াই হৈ গ'লহি। আপোনালোকে দেখিছে কি ধুনীয়া ভিউ। আৰু এইটো ঘৰতেই ফৰেষ্ট ডিপাৰ্টমেণ্টৰ গেষ্ট হাউচত আমি ৰাতিটো কটালো আৰু আজি আমাৰ 2 নম্বৰ দিন কোকৰাঝাৰত। ৰাতি কালি ইয়াতে অকণমান ভয় লাগিছিলে, কাৰণ দেখিছে আপোনালোকে চব ফালে গছ গছনি, বহুত দূৰ দূৰণিলৈকে মানুহ চানুহ নাইকিয়া তেনেকে, অকল ৰাতি জিলিৰ মাত চিং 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 চিংকে, টোপনি অকণ কমেই হৈ গ'ল। আমাৰ ঠিক তেনেকে আজি ইয়াত বেছি কাম নাইকিয়া। আমি ৰাতিপুৱাই গ'লো বড়োলেণ্ড ছেক্ৰেটেৰীত আৰু তাত আমি অলপ টাইম কটাই মেলি কাম কেইটামান কৰি আমি ওলালো নতুনকৈ স্বীকৃতি পোৱা ৰায়মনা ৰাষ্ট্ৰীয় উদ্যানলৈ বুলি। ৰেঞ্জাৰ ছাৰক আমি ফোন কৰি থৈছিলোঁ আৰু ছাৰে আমি আহি পোৱাৰ লগে লগে ক'লে যে এটা হৰিণা আছে আৰু সি আঘাতপ্ৰাপ্ত হৈ আছে, চোৰাং চিকাৰীৰ পৰা উদ্ধাৰ কৰি আনিছে। আমি অকণো দেৰি নকৰি তাৰ ওচৰলৈ আগবাঢ়িলোঁ। আৰু এইটো এটা প্ৰকাণ্ড হৰিণা। মই ভাবি আছিলোঁ হৰিণাৰ চাইজ ছাগলীৰ সমান হয়, কিন্তু এইটো এটা গৰুৰ সমানেই হয়, বহুত ডাঙৰ হৰিণা। দেখিছে আঘাতপ্ৰাপ্ত এটা হৰিণ আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টে বচাই আনিছে চিকাৰীৰ পৰা। আৰু বিন্দাছ আছে এতিয়া। আমাৰ সময় জংঘলত থাকে ন, তাৰ এতিয়া মনত ভয় নাই, বিন্দাছ ঘাঁহ খাই আছে। আপোনালোকে কাণখন দেখিছেনে? ঘাঁহটো লাগি আছে তাৰ। চোৰাং চিকাৰীৰ আঘাতৰ কাৰণে তাৰ সেই ঘাঁহটো হৈছিলে, অকণমানৰ কাৰণে বাচি গ'ল বেচেৰাটো। মানুহবিলাক যে ইমান নিষ্ঠুৰ নহয়, খঙেই উঠে বহুত। ইয়াত ছাৰ কি কি জীৱ জন্তু পোৱা যায়? বহুতৰ আছে, বাইচোন পাব আপুনি, মেইনলি আপোনাৰ গল্ডেন লেংগুৰ, হয়, স্পটেড ডিয়াৰ, বাটাৰফ্লাই আছে, বহুত স্পেচিছ আছে। বহুত স্পেচিছ। বাঘটো আমাৰ এটা ট্ৰেক কেমেৰা আছিল, তাতে দেখা পাইছে। এতিয়াও আমি ভালকৈ কনফাৰ্ম নহয়, এইটোত এটা পাইছিল ভূটানৰ ওচৰত এইটো। আৰু কিবা আছে, আমাৰ লিউপাৰ্ড টিউপাৰ্ড আছে এইবিলাক। হয় হয়। আৰু ছাৰ এখন বেছি পুৰণা নেশ্যনেল পাৰ্ক নহয়, 3 বছৰ হৈছে। এখন নেশ্যনেল পাৰ্ক বনোৱাৰ কাৰণে ছাৰ আপোনাৰ অনুভৱটো কেনেকুৱা? মোৰ অনুভৱ খুব ভাল। মানে এইটো এটা গ্ৰেট ছাকচেছ বুলি ক'ব পাৰি আমি। এইটো নেশ্যনেল পাৰ্ক হোৱাৰ কাৰণে আমাৰ বহুতো লাভৱান হৈছে, এলেকাৰ মানুহ লাভৱান হৈছে, এনভাইৰনমেণ্ট ছেফ, ৱাইল্ড এনিমেল ছেফ। সেইকাৰণে আমি বহুত আমাৰ এই মানে ধৰক মানে আমাৰ দেশৰ বা এই এলেকাৰ আমাৰ ৰাজ্যৰ এটা নাম কৰা নেশ্যনেল পাৰ্ক হ'ব বুলি মই আশা কৰিছোঁ। আৰু দেখিলে আপোনালোকে এয়া ৰেঞ্জাৰ ছাৰ এই হৰিণটো চোৰাং চিকাৰী হাতৰ পৰা আনি পেলাই ট্ৰিটমেণ্ট কৰি আছে। আৰু এনেকুৱা ধৰণৰ মানুহ থাকিলে আমাৰ অসমখন যোনটো জংঘলী বুলি মানে এটা এটিটিউড আছে, সেই এটিটিউডটো মানে পূৰা থাকি যাব। দৰ্শক মণ্ডলী, এই 2 বছৰ হৈছে এইখন অভয়াৰণ্য মানে নেশ্যনেল পাৰ্ক হোৱা, আৰু এইখন আমাৰ মামা মানে হিমন্ত বিশ্ব শৰ্মা ছাৰৰ বহুত মানে ইয়াত মানে প্ৰভাৱ আছে যে এখন মানে সংৰক্ষিত বনাঞ্চল ডাইৰেক্ট নেশ্যনেল পাৰ্ক বনাই দিছে। আৰু দেখিছে আমি এতিয়া হৰিণ এটা আমি লগ কৰি আহিলোঁ। দেখিছেনে দৰ্শক মণ্ডলী, আমি এতিয়া মেইন গেটৰ পৰা সোমাইছোঁ। মই বেক চাইডে আছোঁ, সেইকাৰণে গেটখন উল্টা হৈ গ'ল। সোমাইছোঁ আৰু দৰ্শক মণ্ডলী। এক লুংলুঙীয়া ৰাস্তা, জংঘলৰ মাজৰ ৰাস্তা হ'লেও কিন্তু পকা কৰা হৈ আছে। কিমান দূৰলৈকে এইটো এনেকে পকীকৰণ কৰা হৈ আছে এইটো ভালকে নাজানো, গৈ থাকিলেহে গম পাম আৰু। ব'লক দৰ্শক মণ্ডলী। এই নেশ্যনেল পাৰ্কখনত আহি পেলাই মোৰ এখন কিতাপৰ কথা মনত পৰি গৈছে দৰ্শক মণ্ডলী।
যিখন এখন বনৰীয়া মহ আৰু এখন ৰেঞ্জাৰৰ কথা লিখা আছিল। কিতাপখন লিখিছিল ৰঞ্জু হাজৰিকাদেৱে আৰু কিতাপখনৰ নাম আছিল জুলু। জুলু নামৰ এটা মহৰ ওপৰত এই কিতাপখন আছিলে। পঢ়োঁতে কল্পনা কৰিছিলোঁ আৰু ফিল্ডটো এতিয়া এনেকুৱা লাগি আছে যেন জুলুখনৰ এটা ৰেঞ্জত আহি আছোঁ। এখন কি নদী দাদা? এখন নদী গৈছে ৰাইট চাইডে। হা হা এখন শুকান নদী, প্ৰকাণ্ড এখন নদী, কিন্তু এখন কমপ্লিটলি শুকাই আছে। হয়তো বাৰিষা কালত এখন পানীৰে ভৰ্তি হৈ যায়। ভূটানৰ পৰা অহা নদী, এইখন পাৰ হ'ব লাগিব। আৰু দৰ্শক মণ্ডলী, ৰায়মনাত আছে আপোনাৰ সোণালী বান্দৰ। আমাৰ কপাল ভাল হ'লে আমাৰ এই নদীখন পাৰ হৈ পেলাই আমি সোণালী বান্দৰ খা হ'ব। দৰ্শক মণ্ডলী, আপোনালোকে ৰায়মনা ৰাষ্ট্ৰীয় উদ্যানখন চাই পেলাই কেনেকুৱা পাইছে আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব। ব্লগটো চাই পেলাইও কেনেকুৱা লাগিছে সেইটোও জনাবলৈ নাপাহৰিব। ভাল লাগিলে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু শ্বেয়াৰ এটা দিব। আৰু নেক্সট ব্লগত নেশ্যনেল পাৰ্কখনৰ আৰু ভিতৰলৈ সোমাই যাম। আপোনালোকে চাবলৈ নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ ইউটিউব চেনেলটো।